Hello friends, welcome back to a new video. Friends, আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে Photoshop টুলবক্সত থকা ক্লোন স্টেম টুল আৰু হিষ্টৰী ব্ৰাছ টুল কেনেকৈ কাম কৰে। সো ফ্ৰেন্ডছ মেইন ভিডিঅ'ত যোৱাৰ আগত মই ইয়াত এটা কথা ক'বলৈ বিচাৰিছো যে আমাৰ কিছুমান সাবস্ক্ৰাইবাৰ বা ভিউৱাৰে আমাৰ কমেন্ট বক্সত নেগেটিভ কমেন্ট কৰে যে Assamese typing তেওঁলোকে কৰিব পৰা নাই বা ফেক বুলি ঝুটা বুলি কমেন্ট কৰে সো মই তেওঁলোকক অনুৰোধ জনাইছো যে প্ৰথমতে ভিডিঅখন পুৰা চাওক তাৰ পিছত সফটৱেৰটো ডাউনলোড কৰক ফন্টবিলাক ডাউনলোড কৰক তাৰ পিছত ইনষ্টল কৰক তাৰ পিছত যদি কাম নকৰে তাত ডেসক্ৰিপচনত WhatsApp নম্বৰ দি আছে মই কল কৰিব মই হেল্প কৰিম সো ফ্ৰেন্ডছ মই কোনো ভিডিঅ ফেক বা ডুপ্লিকেট কোনো ভিডিঅ আপলোড নকৰো যেটো মই জেনুইন হেতু মই আপলোড কৰো বা যিখিনি মই জানো সেইখিনি মই শিকাবলৈ চেষ্টা কৰো আপোনালোকক সো ফ্ৰেন্ডছ আজিৰ ভিডিঅ হল আমাৰ Photoshop টুলবক্সত থকা ক্লোন স্টেম টুল আৰু হিষ্টৰী ব্ৰাছ টুলৰ ওপৰত সো ফ্ৰেন্ডছ মই ইয়াত দুখন ফটো ওপেন কৰিম Photoshopত এখন আৰু এটা কথা হল ফ্ৰেন্ড ইয়াত যদি কোনোবাই বিগিনাৰ্স ফ্ৰেন্ডে এখন ভিডিও চাই আছে বা আমাৰ ভিডিও পার্ট 1 পার্ট 2 পার্ট 3 অলৰেডি Photoshop সিরিজৰ 6খন ভিডিও মই আপলোড কৰিছো সো প্লিজ প্ৰথমতে আমাৰ আগৰ ভিডিও বিলাক চাব তাৰ পিছত এখন ভিডিও চাব নহলে বিগিনাৰ্স ফ্ৰেন্ডৰ বাবে অলপ প্ৰবলেম হ'ব পাৰে সো ফ্ৰেন্ডছ ক্লোন স্টেম টুল ইয়াত Photoshop টুলবক্সত থকা এইটো হল ক্লোন স্টেম টুল ইয়াত ৰাইট ক্লিক কৰিলে আৰু এটা টুল ইয়াত দেখিবলৈ পোৱা যায় প্যাটাৰ্ন স্টেম টুল সো ৰিয়েল লাইফত প্যাটাৰ্ন স্টেম টুল কেতিয়া মই ইউজ কৰা নাই বা তেনেকুৱা ইউজফুল নহয় সো ক্লোন স্টেম টুল বহুত ইউজফুল টুল হয় আৰু মই বহুত এইটো টুলক ইউজত লৈছো আৰু হিষ্টৰী ব্ৰাছ টুলটো মই ইউজ কৰি থাকো সো ফ্ৰেন্ডছ কথা হল যে ক্লোন স্টেম টুল সো ইয়াত ৰাইট ক্লিক কৰি মই প্ৰথম টুলটো লৈছো ক্লোন স্টেম টুল সো ক্লোন ফ্ৰেন্ডছ ইয়াত ভাষাটো শুনিয়ে বুজিব যায় যে ক্লোন ডুপ্লিকেট সো ক্লোন স্টেম টুল ঠিক আমাৰ ইয়াত হেলিং ব্ৰাছ টুলৰ দৰে কাম কৰে সো ক্লোন স্টেম টুল সিলেক্ট কৰাৰ পিছত ফ্ৰেন্ডছ ইয়াত প্ৰথমতে ইয়াত প্ৰপাৰ্টি শো হ'ব সো ইয়াত ব্ৰাছৰ হাৰ্ডনেস সফটনেস সো আপোনালোকে 19 বা 13 এনেকুৱা হাৰ্ডনেস লব আৰু এটো হল ডায়ামিটাৰ এটো কি ফ্ৰেন্ডছ আমাৰ ব্ৰাছৰ সাইজ বা ক্লোন স্টেম টুলৰ সাইজ ইয়াত দেখিবলৈ পাইছে গোল ইয়াত আমাৰ এটো ব্ৰাছৰ সাইজ সো এটা সোঁফালে স্লাইড কৰিলে ডাঙৰ হ'ব আৰু লেফট ফালে স্লাইড কৰিলে সৰু হ'ব সো এটো ইয়াত ৰাইট ক্লিক কৰিও যিকোনো এখন আমাৰ ওপেন কৰা ফটোৰ পৰা ৰাইট ক্লিক কৰিও আমি সৰু ডাঙৰ কৰিব পাৰিম সো ফ্ৰেন্ডছ এতিয়া কথা হল ক্লোন স্টেম টুল সিলেক্ট কৰাৰ পিছত আৰু সেকেন্ড অপচন আছে আমাৰ মোড সো ইয়াত বিভিন্ন ধৰণৰ মোড বিলাক আছে সো প্ৰথমতে মই নরমাল মোডত ৰাখি আপোনালোকক দেখুৱাম তাৰ পিছত আমাৰ এডুকেশ্যন যেতিয়া এডভান্স লেভেল লৈ যাব তেতিয়া মই এডভান্স লেভেল লৈ ডিসকাস কৰিম dissolve dark and multiply black আমি পিছত দেখিম সো এইখন আমাৰ বিগিনাৰ্স লেভেলৰ বেসিক ভিডিও হয় সো আমি বেসিক কোৰ বিষয়ে ইয়াত ডিসকাস কৰিম সো তাৰ পিছত ইয়াত আহে অপাসিটি সো ফ্ৰেন্ডছ অপাসিটি কি মই অলপ পিছত কৈ আছো আৰু ফ্লো ইয়াত 100 ৰাখিব ডিফল্ট বেছি সেৰখানি নকৰিব ইয়াত সো আৰু অলপ অপাসিটি অলপ কম বেছি কৰিব পাৰে সো এতিয়া মেইন ভিডিওলে আহো ফ্ৰেন্ডছ ক্লোন স্টেম টুল মই সিলেক্ট কৰিছো আৰু মোড নরমাল আৰু ইয়াত সাইজ নিজৰ ইচ্ছা মতে ৰাখিব আপোনালোকে যিমানখিনি লাগে প্ৰয়োজন সাপেক্ষে ৰাখিব ইয়াত তাৰ পিছত ফ্লো অপাসিটি 100 ইয়াত ৰাখিছো ফ্লো 100 সো হেলিং ব্ৰাছ টুলৰ ভিডিও যদি দেখা নাই তো প্লিজ চাব সো ফ্ৰেন্ডছ হেলিং ব্ৰাছ টুলৰ নিচিনাকৈ কৰি কাম কৰে এটো যেনেকুৱা সো মই ইয়াত ক্লোন স্টেম টুল সিলেক্ট কৰিছো তাৰ পিছত ইয়াত মই এইখন ফেসখন বেলেগ জায়গাত বা বেলেগ ঠাইত
পেস্ট কৰিম বা ক্লোন কৰিম সো তাৰ বাবে फ्रेंड्स মই স্যাম্পল ল'ব লাগিব স্যাম্পল লোৱাৰ বাবে কিবোৰ্ডৰ পৰা অল্ট বাটনটো প্ৰেছ কৰিব এবাৰ প্ৰেছ কৰি ধৰি থাকিব অল্ট আৰু লোকেশন সিম্বল আহিছে ইয়াত মাউসৰ লেফট ক্লিক এবাৰ কৰি দিব হৈ গল এতিয়া অল্ট এৰি দিব আৰু যত পেস্ট কৰিব বিচাৰে তেনেকুৱা মই ইয়াত পেস্ট কৰিম সো ইয়াত জাস্ট ড্ৰেগ কৰিব কপি হৈ গৈছে আৰু ইয়াত মাউসৰ লেফট ক্লিক প্ৰেছ কৰি ধৰি ৰাখি ড্ৰেগ কৰিব সো फ्रेंड्स ইয়াত দেখিবলৈ পাইছে ক্লোন স্ট্যাম্পল কেনেকৈ কাম কৰিছে মই এইফালেও যদি কৰিব বিচাৰো এইফালেও কৰি পাম সো फ्रेंड्स আকৌ মই লৈছো ইয়াত মই এখন এবাৰ এইখন ফটোৰ ওপৰতে কৰিম সো फ्रेंड्स আপোনালোকে দেখিবলৈ পাইছে ক্লোন স্ট্যাম্প টুল কেনেকৈ কাম কৰে হেলিং ব্ৰাছ টুলৰ নিচিনাকৈ কাম কৰে এইটো ইয়াতো মই পেস্ট কৰিব পাৰো আকৌ এবাৰ ল'ব লাগিব फ्रेंड्स এনেকৈ फ्रेंड्स ইয়াত এটা কথা হল যে মই ইয়াত এটা প্ৰবলেম ফেস কৰিছো কেনেকুৱা প্ৰবলেম ধৰি লোৱা फ्रेंड्स মই বেয়া পাইছো এইটো ফটো মই ক্লোন কৰিম ইয়াত এবাৰ ক্লিক কৰি লোকেশন ললো ফেসৰ আৰু ইয়াত মই এবাৰ ড্ৰেগ কৰিলো फ्रेंड्स এইখিনিটো হৈ গল মই যদি এবাৰ এইফালে কৰিব বিচাৰো এইফালে সো হোৱা নাই আমাৰ হেৰিং ব্ৰাছ টুলত কেনেকুৱা আছিল फ्रेंड्स এবাৰ স্যাম্পল ললে আৰু যিমান বাৰ বিচাৰো সিমান বাৰ কৰিব পাৰো সো ক্লোন স্ট্যাম্প টুলত এনেকুৱা নহয় যেকেইটা ক্লোন কৰিব বিচাৰিম আমি এইবাৰে স্যাম্পল ল'ব লাগিব এনেকুৱা হৈ গল আৰু মই এবাৰ লেফট ক্লিক এৰি দিলো আৰু যদি ইয়াত কৰিব বিচাৰো নহব আকৌ এবাৰ স্যাম্পল ল'ব লাগিব তাৰ পিছত এনেকুৱা কৰিব লাগিব সো फ्रेंड्स ইমানতে কিছু পৰিমাণ হলে বুজি পাইছে সো বেছি নাই আৰু ইয়াত বুজিবলৈ একো জাস্ট স্যাম্পল ল'ব আৰু মাউসৰ লেফট ক্লিক এৰি নিদিয়াকৈ ড্ৰেগ কৰি থাকিব হৈ যাব সো মই এবাৰ অলপ এইখন ফটোত এবাৰ লোকেশন ললো আৰু এবাৰ মই অপাসিটি ইয়াত 50 কৰি দিছো আৰু মই ইয়াত ড্ৰেগ কৰি আছো फ्रेंड्स আপোনালোকে দেখিবলৈ পাইছে যে ইমান ক্লিয়াৰ অহা নাই কিয়নো ইয়াত অপাসিটি কম আছে আৰু মই ইয়াত আৰু কম কৰি দিম এবাৰ 20 আৰু এবাৰ লোকেশন লম ইয়াৰ পৰা আৰু फ्रेंड्स ইয়াত 20 হোৱা নাই 20 আৰু फ्रेंड्स ইয়াত দেখিবলৈ পাইছে আমাৰ এখন হল অৰিজিনাল ফটো আৰু ইয়াত আমাৰ ওপৰৰ এটো হল 50 অপাসিটি আৰু এটো 20 কিমান ডিফাৰেন্স সো এতিয়া মই ইয়াত 100 অপাসিটি ৰাখি দেখুৱাম সো फ्रेंड्स ইয়াত দেখিবলৈ পাইছে অপাসিটিৰ ডিফাৰেন্স কিনি সো এটো হল 100 অপাসিটি এটো হল 50 অপাসিটি আৰু এইখন হল 20 অপাসিটি সো অপাসিটি বুজি পাইছে নিশ্চয় আপোনালোকৰ প্ৰয়োজন অনুসৰি আৰু ইচ্ছামতে অপাসিটি ৰাখি কাম কৰিব সো 100 ৰাখিও কৰিব পাৰে 20 ৰাখিও কৰিব পাৰে 10 ৰাখিও কৰিব পাৰে সো 50 20 এইবিলাক প্ৰয়োজন নহয় আৰু 100 ৰাখি কাম কৰাটো ঠিকই সো আপোনাৰ ইচ্ছামতে আপোনালোকে কৰিব সো फ्रेंड्स এতিয়া আৰু মই ডিটেইলছত নাযাও জাস্ট এইখিনি বুজিলে হ'ব আৰু এতিয়া মই দেখুৱাম সেকেন্ড টুলটো প্যাটাৰ্ন স্ট্যাম্প টুল फ्रेंड्स এনেকুৱাকৈ ইয়াত কোনো লোকেশন ল'ব নালাগে আৰু এনেকুৱাকৈ জাস্ট ইয়াৰ পৰা প্যাটাৰ্ন চেঞ্জ কৰিব পাৰে
যেনেকুৱা এই এনেকুৱা সো এনেকুৱা প্যাটার্ন যদি কোনো ঠাইত লাগে তেনেহলে ইয়াৰ পৰা প্যাটার্ন স্ট্যাম্প টুল সিলেক্ট কৰিব নরমাল 100% ফলো 100 ৰাখিব আৰু ইয়াৰ পৰা জাস্ট কেইটামান প্যাটার্ন চেঞ্জ কৰিব পাৰে বা ইচ্ছামতে সো প্যাটার্ন স্ট্যাম্প টুলৰ আৰু ইয়াতকৈ বেছি কাম নাই সো মই ইয়াৰ পৰা বেক হৈ আহিছো সো फ्रेंड्स এতিয়া মই সেকেন্ড টুলটো আহিম আমাৰ সেকেন্ড টুল মানে হিষ্টৰী ব্ৰাছ টুলত সো ইয়াত ৰাইট ক্লিক কৰিলে আৰু এটা ব্ৰাছ পোৱা যায় ইয়াত আৰ্ট হিষ্টৰী ব্ৰাছ টুল এইটো ৰিয়েল লাইফত এনেকুৱা কামত নাহে মই কেতিয়া ইউজ কৰা নাই সো প্ৰথমতে মই ডিসকাস কৰিম হিষ্টৰী ব্ৰাছ টুল সো फ्रेंड्स ইয়াত হিষ্টৰী ব্ৰাছ টুল ক্লিক কৰাৰ লগে লগে ইয়াত কিছুমান property হ'ব আৰু ইয়াৰ পৰা হাৰ্ডনেস সফটনেস আৰু ইয়াৰ পৰা সাইজ সো फ्रेंड्स আৰু ইয়াৰ opacity flow ইয়াত flow 100 ৰাখিব আৰু फ्रेंड्स opacity 100 ৰাখিব মই ৰেকমেন্ড কৰো opacity 100 ৰাখিব opacity সেই আমাৰ colostem tool বা history brush colostem tool বা healing brush toolৰ নিচিনা হৈ কাম কৰে যি মানে কম থাকিব opacity হি মানে আমাৰ কম ব্ৰাশিং হ'ব বা কম কাম কৰিব সো হিষ্টৰী ব্ৰাছৰ ক্ষেত্ৰত opacity 100% ৰাখিব সো फ्रेंड्स হিষ্টৰী ব্ৰাছ টুলত কি হয় ধৰি লোৱা যিকোনো এটা কাম আপোনালোকে কৰিছে কি কৰিছে ইয়াত ডিজাইন কৰিছে বা ম্যাগাজিন কভাৰ বা ওয়েডিং কভাৰ বা যিকোনো কভাৰ ডিজাইন কৰিছে আৰু কিছুমান কাম ভুল হৈছে বা হিষ্টৰী পুনৰ যেনেকুৱা ব্যাকগ্ৰাউণ্ড আছিল তেনেকুৱা কৰিবলৈ বিচাৰে সো মই ইয়াত হিষ্টৰী ব্ৰাছ টুল সিলেক্ট কৰিছো আৰু opacity 100 ফলো 100 নরমাল সো फ्रेंड्स ইয়াত দেখিবলৈ পাইছে আমাৰ ব্যাকগ্ৰাউণ্ড হোৱাইট আছিল আৰু মই ইয়াত ইৰেজ কৰি আছো হিষ্টৰী ব্ৰাছ টুল ইউজ কৰি এটা কথা মনত পৰিল फ्रेंड्स যেতিয়া কাট পেন্সিলৰে আপোনাৰ কোনো এখন পিকচাৰ ড্ৰ কৰিব আৰু ইৰেজাৰৰ সহায়ত মুছিব বা ভুলিছে কাট পেন্সিলৰ সহায়ত কোনো এখন লেখা লিখিছে আৰু এতিয়া মুছিবলৈ বিচাৰিছে সো হিষ্টৰী ব্ৰাছ টুল দি মুছিব কাম কৰা হয় বা মুছিবলৈ কাম কৰা হয় সো ইয়াৰ পৰা মই মুছি আছো আৰু মই ইয়াত জাস্ট এটা फ्रेंड्स ধৰি লোৱা মই ইয়াত ব্লু কালাৰ ফিল কৰিছো আৰু হিষ্টৰী ব্ৰাছ টুলৰ সহায়ত মই আকো আমাৰ ইয়াৰ পৰা কন্ট্ৰোল অল জেড কৰিলে ব্যাক হৈ যাব আৰু যদি কোন এখন পাৰ্টিকুলাৰ ঠাইত জাস্ট অলপখিনি বা সিলেকশন ঠাইত ইৰেজ কৰিব লগা হয় বা আগৰ দৰে কৰিব লগা হয় তেনেহলে হিষ্টৰী ব্ৰাছ টুল ইয়াৰ পৰা সিলেক্ট কৰিব আৰু ইৰেজ কৰি যাব फ्रेंड्स দেখিবলৈ পাইছে হিষ্টৰী ব্ৰাছ টুলৰ কাম কি কোনো এটা কাম কৰিলে বা কোনো ঠাইত ভুল হৈছে ইৰেজ কৰাৰ বাবে পুনৰ আগৰ দৰে কৰিবলৈ হলে হিষ্টৰী ব্ৰাছ টুল ব্যৱহাৰ কৰা হয় সো फ्रेंड्स নিশ্চয় হিষ্টৰী ব্ৰাছ টুল বুজি পাইছে সো প্ৰেক্টিস কৰিব ফটোশপ যিমানে প্ৰেক্টিস কৰিব হিমানে আপোনালোকৰ কোৱালিটি ইমপ্ৰুভ হ'ব বা শিকটো ভাল হ'ব শিকাটো ভাল হ'ব যিমানে ফটোশপ যিমান প্ৰেক্টিস কৰিব হিমানে আপোনালোকৰ ভাল হ'ব সো फ्रेंड्स আমাৰ ইয়াত আৰ্ট হিষ্টৰী ব্ৰাছ টুল জাস্ট এনেকুৱা হৈ কাম কৰে আৰ্ট হিষ্টৰী ব্ৰাছ টুল এটা কামত ল'ব পাৰে যদি কোনো ঠাইত ফেস বা কোনো এখন টেক্সট বা কোনো এখন কিছু কোনো ঠাইত ব্লাৰ কৰিব লগা হয় তেনেহলে আৰ্ট হিষ্টৰী ব্ৰাছ টুল ইউজ কৰি ব্লাৰ কৰিব পাৰে সো फ्रेंड्स আজি ভিডিঅ'ত যিমানখিনি শিকালো সিমানখিনি প্ৰেক্টিস কৰিব আৰু প্ৰেক্টিস নকৰাকৈ প্লিজ কমেন্ট নকৰিব প্ৰথমতে ভিডিঅ'খন চাব ভালকৈ তাৰ প্ৰেক্টিস কৰিব তাৰ পিছত নেগেটিভ পজিটিভ কমেন্ট কৰিব সো फ्रेंड्स ভিডিঅ' দেখাৰ বাবে থ্যাংক ইউ যদি আপোনালোকে কোনোবাই আমাৰ এই চেনেলটো নতুন হৈ থাকে তেনেহলে সাবস্ক্ৰাইব কৰিব চেনেলটো আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখি দিব আমাৰ চেনেলৰ লেটেষ্ট ভিডিঅ' আপডেট পাবলৈ হলে সো फ्रेंड्स ভিডিঅ' দেখাৰ বাবে থ্যাংক ইউ